যদি তেওঁৰ মনত ময়ে আছোঁ, মোক দুখ দি মোৰ চোৰাৰ লগত কেনেকৈ হাঁহি ধেমালি কৰিব পাৰিছে? তুমি নাপাহৰিবা বিবু, ব্যৱসায় ময়ো চম্ভালিছিলোঁ, প্ৰয়োজন হ'লে আকৌ চম্ভালিম। এয়া মোৰ ভুলৰ পৰিণতি তোমালোকে ভুগি আছা। মা, আপুনি কান্দিছে কিয়? বিবু কিবা বিপদত পৰিছে ন মামী? আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।